গাইজ আজি নতুন বছৰ হিচাপে মানে নতুন বছৰৰ 2023 চনৰ প্ৰথমটো দিন বুলি তামোলপুৰৰ জগন্নাথ আৰু গোপাল থানত আহিছোঁ আৰু ইয়াতে বহুত মানুহ চানুহ হৈছে মন্দিৰটো এতিয়া চাম দৰ্শন কৰিম আৰু আপোনালোক সকলেও ভালে ভালে থাকক আপোনালোক সকলোকে নতুন বছৰৰ বহুত বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব একদম শেষলৈকে আৰু মোৰ লগত কোন কোন আহিছে আপোনালোকক দেখাই আছোঁ ৰ'ব এইফালে চাওক এয়া হৈছে জোনালী হেল্ল' গাইজ নতুন বছৰ সকলোকে শুভেচ্ছা জনালোঁ ভালে থাকক সকলোৱে আৰু আমি ক'ত আহিছোঁ আমি আজি গোপাল জগন্নাথ থানত আহিছোঁ আপোনালোকেও আহিব যদিহে পাৰে বহুত ভাল লাগে আৰু এইটো কোন ফৰ্ণিতা তই মেখেলা চাদৰ পিন্ধি অহা নাই কিয় মই নাই গাইজ আপোনালোকে দিব গাইজ তাইৰ মেখেলা চাদৰ নাই সেইকাৰণে পিন্ধি অহা নাই দিয়ক এতিয়া ভিতৰত যাওঁ ৰ'ব গাইজ দেখা পাইছে ভিতৰত খুব সুন্দৰকৈ নাম গাই আছে মহিলাসকলে বহুত ভাল লাগিছে আৰু বছৰৰ প্ৰথমটো দিনত মন্দিৰত আহি চাকি বন্তি জ্বলাই ধূপ জ্বলাই বহুত বেছি ভাল লাগিছে মনটো আৰু ইয়াতে বুট কল প্ৰসাদৰ ব্যৱস্থাও কৰিছে গতিকে প্ৰসাদ খায়ে যাম আৰু এতিয়া অলপ ৰিলচ বনাম আৰু গোটেই মন্দিৰৰ পৰিৱেশটো আপোনালোকক দেখাম আপোনালোকে চাই থাকিব আৰু আপোনালোকে জনাবচোন আপোনালোকেনো ক'ত গ'ল বছৰৰ প্ৰথমটো দিনত কি কৰিলে আপোনালোকে জনাব কমেণ্ট কৰি আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে গাইজ এই মন্দিৰত আহি কিনে ভণ্টিহঁতক লগ পাই গ'লোঁ ভণ্টিহঁতৰ ঘৰ বেলবাৰীতে হয় মানে তামোলপুৰৰ বেলবাৰী আৰু তোমালোক সকলোকে নতুন বছৰৰ শুভেচ্ছা দিলোঁ হেপী নিউ ইয়াৰ থেংক ইউ খুব ধুনীয়া ধুনীয়া মাইনাকেইটা চাওকচোন একদম মেখেলা চাদৰ পিন্ধি আহিছে গোটেইকেইটাই ধুনীয়া হৈ আহিছে আৰু তুমি ক'ৰ পৰা আহিছা অ' মা তোমাৰো লাজ লাগিছে কিয় মেকআপ কৰা নাই কিয় মেকআপ কৰা নাই অ' মাই গড বহুত ধুনীয়া লাগিছে আৰু তোমাৰ ঘৰ ক'ত মোৰ ঘৰ তামোলপুৰ বৰবেলবাৰী অ' ধুনীয়া লাগিছে দেই তোমাক যেতিয়া আমি টমটমত গৈ আছোঁ ঘৰত মন্দিৰৰ পৰা আহিলোঁ আৰু এয়া ভনিতা চাওক মোবাইল টিপি টিপি গৈ আছে আৰু এইফালে চাওক ইমান ধুনীয়া মানে পৰিৱেশ এয়া চাওক এইফালেও পথাৰ আৰু এয়া জোনালী আৰু মই এনেকৈ বহি লৈছোঁ আৰু আপোনালোক সকলোকে আকৌ এবাৰ হেপী নিউ ইয়াৰ
ভালে থাকক, সকলোৰে দিনবোৰ মানে বছৰটো ভালে ভালে যাওক। আৰু এতিয়া সকলোকে বাই বাই। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব। আৰু এনেদৰে মৰম দি যাব আগলৈও। বাই।